নেক্সট ব্লগত আজি আমি জাহাজৰ ভিতৰত বহি আছোঁ নহয় ভিতৰত নহয় বাহিৰত বহি আছোঁ ভিতৰত বহিব নিদিয়ে আৰু এইফালে মোৰ শাশুও বহি আছে এইফালে মোৰ ভণ্টীও বহি আছে আৰু জাহাজ পিছফালে আমাৰ পিছফালে জাহাজখন আছে আৰু আগফালেও আছে দেখাই আছোঁ এখন ডাঙৰ ডাঙৰ মেচিন পিছফালেও আছে আগফালে সেইফালে দেখাইছিলোঁ আপোনালোকক আৰু এইফালে জাহাজখন বহুত ওচৰত আমি বহি আছোঁ জাহাজৰ বাহিৰত আৰু আমাৰ পিছফালেও মেচিনখন আছে আৰু আমাৰ ওপৰত যাব মন আছিলে খালী ওপৰত যাব নিদিলে এফেল দি যায় আৰু তাত মানুহ শুই আছে আৰু ইয়াত কিছুমান মানুহ বহি আছে আমিও বহি আছোঁ যাব নিদিয়ে যে আৰু এইখিনি তলত নদী আছে আমি জাহাজৰ ওপৰতে নদীতে বহি আছোঁ আৰু সেইফালে কিবা কিবি তুলি আছে ক্ৰেনেদি বহুত মজা লাগিলে গৈ আপোনালোকেও যাব আপোনালোকেও যাব আৰু বহুত এনজয় কৰিব বাই বাই আজিৰ কাৰণে ইমান।